নমস্কাৰ ষ্টুডিঅত মই পৰিমিতা আৰু এই মুহূৰ্তত এটি বিশেষ খবৰ দিবলৈ লৈছো আপোনালোকে ইতিমধ্যে বেকগ্ৰাউণ্ডৰ স্ক্ৰিনত এটা এখাৰি বাক্য দেখিবলৈ পাইছে আৰু লগতে এটি কণমানি দেখিবলৈ পাইছে আৰু এই কণমানিটিৰ হঠাৎ অসুস্থ হৈ পৰিছিল অসুস্থ হৈ পৰাত এই কণমানিটিক ততাতৈয়াকৈ পিতৃ-মাতৃয়ে চিকিৎসা প্ৰদানৰ বাবে লৈ গৈছিল আৰু সেই সময়ত ভগৱান ৰূপী এজন লোকে এই কণমানিটিৰ জীৱন দান দিলে অৰ্থাৎ ৰয়ছুদ্দিনে কণমানিটিৰ পিতৃ-মাতৃৰ বাবে আৰু কণমানিটিৰ বাবে সেই সময়ত ভগৱান স্বৰূপ হৈ পৰিল কাৰণ কি আমি কম এতিয়া ৰয়ছুদ্দিন কোন সেয়াও কম আৰু ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই ভিডিঅ'টো আৰু এই ভিডিঅ'টোৰ কিয় ভাইৰেল হৈ পৰিল কণমানিটিৰ জীৱন কেনেকৈ তেওঁ দান দিলে বা ৰক্ষা কৰিলে ৰয়ছুদ্দিনে আমি জনাম এই মুহূৰ্তত জনাব বিচাৰিছোঁ সেই বিশেষ খবৰৰ সবিশেষ ৰয়ছুদ্দিনে জীৱন দিলে ডেৰ বছৰীয়া এটি কণমানিৰ সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে ৰয়ছুদ্দিনৰ সেই বিশেষ ভিডিঅ'টি হঠাৎ অসুস্থ হৈ পৰিছিল মৈৰাবাৰীৰ এটি কণমানি ডেৰ বছৰীয়া শিশু আৰু অসুস্থ শিশুটিৰ উশাহ নিশাহ বন্ধ হৈ পৰাত হঠাৎ হোৱা ধোৱা লাগে কণমানিটিৰ পিতৃ মাতৃ কণমানিটিৰ মৃত্যু হোৱা বুলি হাহাকাৰ লাগে পৰিয়ালৰ মাজত আৰু চিকিৎসকে অক্সিজেন লগাই আপ্ৰাণ চেষ্টা চলাইছিল যদিও সুস্থ হৈ পৰা নাছিল কণমানিটি কিন্তু 108 সেৱা এম্বুলেঞ্চ সেৱাৰে শিশুটিক প্ৰেৰণ কৰা হৈছিল মৰিগাঁও অসামৰিক চিকিৎসালয়লৈ আৰু 108 এম্বুলেঞ্চ সেৱাত EMT ৰয়ছুদ্দিনে CPR প্ৰক্ৰিয়াৰে সুস্থ অৱস্থাৰে ঘূৰাই আনে শিশুটিক ইতিমধ্যে শিশুটিৰ অৱস্থা সম্পূৰ্ণ সুস্থ বুলি জানিবলৈ দিছে চিকিৎসকে কালিৰ দিনটোত এই খবৰটোৱে সমগ্ৰ সামাজিক মাধ্যমত বিয়পি পৰিছিল আৰু এই দৃশ্যাংশটো আপোনালোকে লক্ষ্য কৰিছে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে কণমানিটিৰ জীৱন দান দিছে এনেকৈ ৰয়ছুদ্দিন নামৰ এইগৰাকী স্বাস্থ্য যি কৰ্মী যি 108 এম্বুলেঞ্চ সেৱাত তেওঁ এগৰাকী কৰ্মচাৰী আৰু তেওঁ অৱশেষত এক অসুস্থ হৈ পৰা পিতৃ শিশুটিৰ পিতৃ মাতৃৰ যিয়ে সহায় কৰিলে কণমানিটিৰ যি জীৱন বচালে যদিও চিকিৎসকে অক্সিজেন লগাই আপ্ৰাণ চেষ্টা চলাইছিল যদিও শিশুটি কিন্তু সুস্থ হোৱা নাছিল কিন্তু মৰিগাঁৱৰ যি অসামৰিক চিকিৎসালয়লৈ 108 এম্বুলেঞ্চ সেৱাৰে প্ৰেৰণ কৰা হৈছিল যিহেতুকে আৰু তাৰ পাছত EMT 108ত কৰ্মৰত EMT ৰয়ছুদ্দিন তেওঁ CPR যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰে সুস্থ অৱস্থালৈ ঘূৰাই আনে শিশুটিক আৰু অৱশেষত কণমানি ডেৰ বছৰীয়া শিশুটিৰ পিতৃ মাতৃৰ লগতে ঘৰৰ পৰিয়ালৰ আত্মীয় স্বজনৰ মুখত হাঁহি বিৰিঙিল আমি এই খবৰসমূহ এইবাবে সম্প্ৰচাৰ কৰিছোঁ যিহেতুকে এটা কণমানিৰ জীৱন দান দিছে এগৰাকী লোকে আৰু এনেধৰণৰ ইতিবাচক খবৰসমূহে এনেধৰণৰ পজিটিভ যিসমূহ খবৰ এই খবৰসমূহে সমগ্ৰ সমাজখনত এটা ইতিবাচক বাৰ্তা প্ৰেৰণ কৰে অৰ্থাৎ এইগৰাকী হৈছে EMT 108ত তেওঁ কৰ্মৰত তেওঁৰ নাম ৰয়ছুদ্দিন আৰু তেওঁ CPR প্ৰক্ৰিয়াৰে এনেধৰণে সুস্থ অৱস্থালৈ এই শিশুটিক ঘূৰাই আনিছে অৱশেষত কণমানিটিৰ যিহেতু মৃত্যু হোৱা বুলি হাহাকাৰ লাগিছিল পৰিয়ালৰ মাজত বা আত্মীয়সকলৰ মাজত কিন্তু অৱশেষত যেতিয়া এই 108ৰ EMT ৰয়ছুদ্দিনে যেতিয়া CPR প্ৰক্ৰিয়াৰে সুস্থ অৱস্থালৈ ঘূৰাই আনে শিশুটিক আৰু তাৰ পাছতে শিশুটিৰ পিতৃ মাতৃৰ মুখলৈ পানী আহে হাঁহি বিৰিঙে তেওঁলোকৰ মুখত আৰু দেখিবলৈ পোৱা গৈছে এই খবৰটিয়ে কালিৰ দিনটোত সামাজিক মাধ্যমত এই দৃশ্যাংশটো ভাইৰেল হৈ পৰিছে আৰু সকলোৱে ৰয়ছুদ্দিনক ধন্যবাদ জ্ঞাপন কৰিছে আমাৰ হাতত EMT ৰয়ছুদ্দিনৰ মন্তব্য যদি আছে আমি শুনাবলৈ চেষ্টা কৰিম হয় একচুৱেলি কথাটো সঁচা আৰু আমি সদায় এনেকুৱা চাৰ্ভিচ দি আছো কিন্তু আচলতে ঘটনাটো কালি ঘটনাটো হ'ল প্ৰায় 12:30 বজাত আমি বেলেগ এজন পেচেণ্টলৈ হস্পিটেল গৈছিলোঁ মৈৰাবাৰী CHC আৰু তাৰ পৰা হঠাৎ এজনী শিশু কণমানি শিশু লৈ মাকে দৌৰি আহিছে মোৰ শিশুটো মৰি গ'ল হা আৰু মোৰ এম্বুলেঞ্চটো দেখা পায় অক্সিজেনখন দেখা পায় লগে লগে শিশুটো এম্বুলেঞ্চত উঠাই দিলে আৰু ময়ো অফিচিয়েলি কোনো পাৰ্মিশ্যন আগতীয়া নাছিল যদিও মই শিশুটো কণ্ডিশ্যন চাই মই অলপ চেষ্টা কৰিবলৈ আৰম্ভ কৰিলোঁ আৰু সিহঁতে কোৱা মতে আমি মৰিগাঁৱলৈ ৰাওনা হ'লোঁ মৰিগাঁও চিভিল হস্পিটেল তালৈ ৰাওনা হ'লোঁ আৰু শিশুটো হস্পিটেলত যেতিয়া ৰেফাৰ কৰিছিলে তেতিয়া কণ্ডিশ্যনটো জটিলি আছিলে আৰু অলপ যোৱাৰ পিছত আৰু ক্ৰিটিকেল হৈ গৈছিলে লাহে লাহে কিন্তু মোৰ যিখিনি নলেজ আছিলে সেই নলেজৰ থ্ৰুদি শিশুটো এম্বুলেঞ্চত প্ৰায় আপোনাৰ উশাহ নিশাহ বন্ধ হৈ গৈছিলে আৰু
যেহেতু হৃদেশ স্পন্দন পালস নাইকিয়া হয়ে গেছিল তেতিয়া আমি আমার নলেজর আমি যেখানে জানো সি পি আর স্টার্ট করল আর মাউথ টু মাউথ ব্রিথিং দিয়ে আরম্ভ করল প্রায় মানে আধা ঘন্টা চল্লিশ মিনিট শিশুটোর সঙ্গে এনেক সি পি আর আর মাউথ টু মাউথ ব্রিথিং দিয়ার পিছন এইখানে সময় শিশুর মাক দেওতাকে প্রায় মৃত বলে ঘরতো খুরুজো লগাই দিছিল ফোন করে কই দিছিল কিন্তু মানে আপনার চেষ্টা করে গেছিল আর সিহতকে একটা আশ্বাস দিয়েছিল আমি ট্রাই করি আর সেই মার কষ্টর বিনিময় হ্যাঁ এই মূল নলেজর বিনিময় শিশুটোকে হ্যাঁ অব্যাহত রক্ষা করে দিয়েছি জীবনদান পাবে আপনি সুস্থ বলে মানে যোগাযোগ করেছিল আর জগাইছে আর বিভিন্ন ভিডিও ভাইরাল হয়ে পড়েছে মানে গম পাইছি শিশুর সুস্থ বর্তমান নয় জানো সম্পূর্ণ সুস্থ আপনি আপনার অনুভব কালি কিন্তু খুবই গৌরব অনুভব করেছো নিজে নিজে বহু স্যাটিসফাই লাগছে কিয়নো হ্যাঁ মূল নলেজর বিনিময় যেখানি মানে নলেজ আসিল সেইখানি বিনিময় শিশুটি রক্ষা করলে কিন্তু আজি যদি নজনা ব্যক্তি হলে হয় এইখানি সময় আছে জম জম কিছুই নাই অল্প অল্প আছে আৰু এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে স্ক্ৰীণত এনেধৰণে ৰয়সুদ্দিনে চি পি আৰ প্ৰক্ৰিয়া সুস্থ কৰি তুলিছে এই শিশুটি আৰু তেওঁ মন্তব্য কৰিছে যে তেওঁৰ যি জ্ঞান যি নলেজ যিখিনি তেওঁ জানে এই ধৰণৰ চিকিৎসাৰ সন্দৰ্ভত তেওঁ যিখিনি জানে যেনেকৈ জানে সেয়া তেওঁ প্ৰয়োগ কৰিলে উপস্থিত বুদ্ধি প্ৰয়োগ কৰি এনেকৈ এই কণমানিটিক তেওঁ সুস্থ কৰি তুলিলে আৰু তেওঁ কৈছে যে কণমানিটিৰ পৰিয়ালত যিহেতুকে হাহাকাৰ লাগিছিল আৰু অৱশেষত তেওঁ যেতিয়া তেওঁ কৰা কৰ্মৰ জৰিয়তে কণমানিটিৰ পৰিয়ালৰ লোকসকলৰ মুখত হাঁহি বিৰিঙাব পাৰিলে আৰু কণমানিটিৰ জীৱন দান দিব পাৰিলে বা জীৱ পুনৰ সুস্থ অৱস্থালৈ ঘূৰাই আনিব পাৰিলে অৰ্থাৎ কণমানিটিৰ যি সুস্থ অসুস্থ হৈ পৰিছিল পিছত তেওঁক সুস্থ অৱস্থালৈ যি ঘূৰাই আনিলে তাৰ বাবে তেওঁ সঁচাকৈ গৌৰৱ অনুভৱ কৰিছে আৰু তেওঁ আচলতে কণমানিটিৰ জীৱনটো পুনৰ জীয়াই তুলিলে অৰ্থাৎ এই ডেৰ বছৰীয়া কণমানিটিৰ কি হৈছে কোনেও ক'ব পৰা নাছিল কোনোৱে ভাবিছিল যে কণমানিটি আৰু এই পৃথিৱীত নাই কিন্তু অৱশেষত কণমানিটিৰ এইজন ই এম টি ৰয়সুদ্দিনে কণমানিটিৰ জীৱন পুনৰ জীয়াই তুলিলে তেওঁ এই মৰম লগা কণমানিটি অৱশেষত পিতৃ মাতৃৰ কোলাত পুনৰ বহি বা পিতৃ মাতৃৰ কোলাত এনেধৰণে উঠি পুনৰ হাঁহি বিৰিঙালে আৰু পিতৃ মাতৃ বা অভিভাৱকৰ যথেষ্ট চিন্তা হৈছিল কাৰণ তেওঁলোকৰ মৰমৰ সন্তানৰ আচলতে কি হৈছে কোনেও ক'ব পৰা নাছিল হঠাৎ অসুস্থ হৈ পৰিছিল উশাহ নিশাহ বন্ধ হৈ পৰিছিল আৰু অৱশেষত ৰয়সুদ্দিনৰ হাতত কণমানি শিশুটিয়ে পুনৰ জীৱন পালে আৰু এনেধৰণে চিকিৎসা কৰ্মীসকলৰ এনেধৰণৰ কাৰ্যসমূহে সাধাৰণতে এটা কথাই প্ৰতিপন্ন কৰে যে চিকিৎসা কৰ্মীসকলৰ ওপৰত সকলোৱে বিশ্বাস ৰাখে ভগৱান বুলি যাক কয় আৰু ৰয়সুদ্দিনেও এতিয়া এই কণমানিটিৰ বাবে এগৰাকী ভগৱান সদৃশ হৈ পৰিল পিতৃ মাতৃৰ বাবে পৰিয়ালটিৰ বাবে ভগৱান সদৃশ হৈ পৰিল ৰয়সুদ্দিনৰ এই কাৰ্যক সকলোৱে প্ৰশংসা কৰিছে সমগ্ৰ ৰাজ্যৰ সামাজিক মাধ্যমত বিয়পি পৰিছে তেওঁ মন্তব্য কৰিছে তেওঁৰ এই কাম কৰি তেওঁ সুখী কণমানিটিৰ জীৱন যে পুনৰ জীয়াই তুলিব পাৰিলে তাৰ বাবে তেওঁ সুখী লগতে পিতৃ মাতৃৰ মুখত যে হাঁহি বিৰিঙাব পাৰিলে তাৰ বাবেও তেওঁ সুখী পুনৰ তেওঁৰ মন্তব্য এনেকুৱা চাৰ্ভিচ দি আছোঁ কিন্তু আচলতে ঘটনাটো কালি ঘটনাটো হ'ল প্ৰায় 12:30 বজাত আমি বেলেগ এজন পেচেণ্টলৈ হস্পিটেল গৈছিলোঁ মৈদামাৰী চি এইচ চিত আৰু তাৰ পৰা হঠাৎ এজনী শিশু কণমানি শিশু লৈ মাকে দৌৰি আহিছে মোৰ শিশুটো মৰি গ'ল হা আৰু মোৰ এম্বুলেঞ্চটো দেখা পায় অক্সিজেনখন দেখা পায় লগে লগে শিশুটো এম্বুলেঞ্চত উঠাই দিলে আৰু ময়ো অফিচিয়েলি কোনো পাৰ্মিশ্যন আগতীয়া নাছিল যদিও মই শিশুটোৰ কণ্ডিশ্যন চাই মই অলপ চেষ্টা কৰিবলৈ আৰম্ভ কৰিলোঁ আৰু সিহঁতে কোৱা মতে আমি মৰিগাঁৱলৈ ৰাওনা হ'লোঁ মৰিগাঁও চিভিল হস্পিটেল তালৈ ৰাওনা হ'লোঁ আৰু শিশুটো হস্পিটেলত যেতিয়া ৰেফাৰ কৰিছিলে তেতিয়া কণ্ডিশ্যনটো জটিল আছিলে আৰু অলপ যোৱাৰ পিছত আৰু ক্ৰিটিকেল হৈ গৈছিলে লাহে লাহে কিন্তু মোৰ যিখিনি নলেজ আছিলে সেই নলেজৰ থ্ৰুদি শিশুটো এম্বুলেঞ্চত প্ৰায় আপোনাৰ উশাহ নিশাহ বন্ধ হৈ গৈছিলে আৰু যিটো হৃদয় স্পন্দন পালছ নাইকিয়া হৈ গৈছিলে
তেতিয়া আমি আমাৰ নলেজৰ পৰা আমি যিখিনি জানো চি পি আৰ ষ্টাৰ্ট কৰিলোঁ আৰু মাউথ টু মাউথ ব্ৰিথিং দিয়া আৰম্ভ কৰিলোঁ। প্ৰায় মই আধা ঘণ্টা চল্লিছ মিনিট শিশুটোৰ সৈতে এনেকৈ চি পি আৰ আৰু মাউথ টু মাউথ ব্ৰিথিং দিয়াৰ পিছত এইখিনি সময়ত শিশুৰ মাক দেউতাকে তেওঁলোকে প্ৰায় মৃত বুলি ঘৰতো খুৰুচটো লগাই দিছিলে, ফোন কৰি কৈ দিছিলে। কিন্তু মই আপ্ৰাণ চেষ্টা কৰি গৈছিলোঁ আৰু সিহঁতক এটা আশ্বাস দিছিলোঁ আমি ট্ৰাই কৰিম। আৰু সেই মোৰ কষ্টৰ বিনিময়ত এই মোৰ নলেজৰ বিনিময়ত এই শিশুটোৱে অব্যাহত ৰখা কৰিম।